দেওবাৰে গুৱাহাটীৰ গীতানগৰৰ দক্ষিণপাট সত্ৰত উপস্থিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সত্ৰৰ এক উন্মোচনী অনুষ্ঠানত অংশ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে। গীতানগৰৰ দক্ষিণপাট সত্ৰৰ শান্তি আশ্ৰমত অনুষ্ঠিত হয় উন্মোচনী সভা। সত্ৰখনৰ চৌহদত দেৱাল নিৰ্মাণৰ লগতে লাইট সংযোগৰ ব্যৱস্থাৰো আশ্বাস দিয়ে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ সংগ দিয়ে মন্ত্ৰী অশোক সিংহালে। আজি আমাৰ এই চৌব্বিছ অৱতাৰক লৈ যিখন বস্ত্ৰ বৈ তোলা হ'ল সেইখন আমি উদ্বোধন কৰিছোঁ সকলোৱে একেলগে, আৰু এতিয়া ৰাইজে তাক চাব পাৰিব। ৰাইজৰ মতামতৰ ওপৰত ভিত্তি কৰি তেখেতসকলে দ্বিতীয় যিটো পৰ্যায় যে আচল যিটো উদ্দেশ্য যে অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰখন বনাম, সেই দিশত তেখেতসকল গতি কৰিব। দক্ষিণপাট সত্ৰৰে এটা প্ৰকল্প গঢ় লৈ উঠিব আৰু অসমৰ মানুহে মাজুলীত নগ'লে সত্ৰ দেখা নাপায়, এতিয়া গুৱাহাটীতে সত্ৰ দেখা পাব। আৰু ইয়াৰ লগত বহুত উপাদান কৰিছে, স্মাৰ্ট চিটিৰ পৰাও আমি কিছু সহায় কৰিছোঁ আৰু সহায় হৈ থাকিব। এটা ভাল অনুষ্ঠান গুৱাহাটীৰ বুকুত গঢ়ি উঠিব।